দেশজুৰি কংগ্ৰেছৰ প্ৰতিবাদী কাৰ্যসূচী। বিজেপি চৰকাৰৰ বিৰুদ্ধে দেশৰ স্বতন্ত্ৰ সংস্থা ইডি ইনকাম টেক্সক ব্যৱহাৰৰ অভিযোগ কংগ্ৰেছৰ। দেশৰ আন আন ৰাজ্যৰ সমান্তৰালকৈ গুৱাহাটীৰ ৰাজীৱ ভৱনতো টেক্স টেৰৰিজম অভিযোগেৰে উত্তাল প্ৰতিবাদ। ৰাজীৱ ভৱনত হাতে হাতে প্লেকাৰ্ড লৈ বিজেপি চৰকাৰ বিৰোধী শ্লোগানেৰে উত্তাল কৰি তোলে শতাধিক কংগ্ৰেছ কৰ্মীয়ে। প্ৰতিবাদী কাৰ্যসূচীত অংশগ্ৰহণ কৰি চৰকাৰক কঠোৰ সমালোচনা গুৱাহাটী লোকসভা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী মীৰাবৰ ঠাকুৰৰ মন্তব্য। ইলেক্টৰেল বণ্ড বিমুদ্ৰাকৰণৰ জৰিয়তে কোটি কোটি টকা সংগ্ৰহ বিজেপিৰ। এইবাৰ কৰ সন্ত্ৰাসবাদ চলাইছে বিজেপিয়ে। মেডিচিন কোম্পানী, পাকিস্তানৰ কোম্পানী, এই কোম্পানীবিলাকৰ জৰিয়তে তেওঁলোকে ইলেক্ট্ৰেল বণ্ডৰ জৰিয়তে পইচা লৈ তেওঁলোকে এটা মানে টেক্স মানে টেৰৰিজম এটা তেওঁলোকে ডেভেলপ কৰিছে। যিজন প্ৰধানমন্ত্ৰীয়ে বেংগলত গৈ কৈছে ইডি ৰেড কৰি 3,000 কোটি টকা পাইছোঁ, এই 3,000 কোটি টকাটো আমি ৰাইজৰ মাজত বিলাই দিম। দুৰ্ভাগ্যজনক কথা। আনহাতে বিজেপিৰ এই সন্ত্ৰাসবাদ এইবাৰ ইভিএমৰ ওচৰলৈ লৈ যাম। ৰাজ্যক এইবাৰ বিজেপিক উফৰাবলৈ এই আহ্বান মহিলা কংগ্ৰেছৰ নেত্ৰীগৰাকীৰ। চাওক, ইতিমধ্যে গোটেই অসমৰ ৰাইজে বুজি পাইছে, ভাৰতবৰ্ষৰ জনতাই বুজি পাইছে যে না খাওঙ্গা না খানে দুংগা বুলি কোৱা চৰকাৰখনে ইলেক্ট্ৰেল বণ্ডৰ যোগেদি পাকিস্তানৰ কোম্পানীৰ পৰা পইচা লোৱাৰ বাদেও মেডিচিন জীৱনদায়িনী মেডিচিনৰ পৰা তেওঁলোকে মানে পইচা ইলেক্ট্ৰেল বণ্ডৰ যোগেদি পইচা সংগ্ৰহ কৰি গোটেই ভাৰতবৰ্ষে ভেজাল ঔষধৰ যিটো প্ৰয়োভৰ চলাইছে, ই অত্যন্ত গোটেই ভাৰতবৰ্ষৰ কাৰণে অশনি সংকেত। মই অসমৰ সুধী সমাজক, বৃহত্তৰ গুৱাহাটীবাসীৰ লোকসভা সমষ্টিৰ সকলো সন্মানীয় নাগৰিকক আহ্বান জনাইছোঁ যে আপোনালোকে বিবেক ভোট প্ৰদান কৰি এই স্বেচ্ছাচাৰী ভ্ৰষ্টাচাৰী এইখন চৰকাৰক উৎখাত কৰাত আপোনালোকে অংশীদাৰিত্ব ল'ব বুলি মই সকলোকে হাতযোৰ কৰি আহ্বান জনাইছোঁ। নিউজ ডেস্ক রিপোর্ট, প্রথম খবর।